हेलो। अच्छा, क्लास 5 और लेसन 3 बर्ड टॉक। আজি আমি লাস্ট কৰিবলৈ গৈ আছো। এইটো লাস্ট পাৰ্ট হয় আপোনাৰ তোমালোকৰ লেসন 3ৰ, ঠিক আছে? এইটো চোৱা, কুৱেশ্যন নম্বৰ 18 মই সিদিনাখন পঢ়াই দিছিলোঁ ইয়াৰ আগৰ ভিডিঅ'টোত, হয়নে? আচ্ছা, এতিয়া চোৱা, কুৱেশ্যন নম্বৰ 18ৰ পিছত যিটো 19 আছিলে মই তোমালোকক কৈছিলোঁ কৰিবলৈ কাৰণে, হয়নে? আচ্ছা, কৰিবলৈ কাৰণে কৈছিলোঁ কি, ইয়াতে উইল আৰু শ্বেল ইউজ কৰি পেলাই বাক্যখিনি অকণমান চেঞ্জ কৰিব দিছিলোঁ, হয়নে? এইখিনি কি আছিলে, এতিয়া হৈ থকা বাক্যখিনি আছিলে, এতিয়া হৈ থকা চেণ্টেন্সখিনি হয়। চেণ্টেন্সখিনি কি কৰিব লাগে, আমাক হ'বলগীয়া চেণ্টেন্স বনাব লাগে। মানে এতিয়া হৈ থকা কামখিনি হয় এইটো। এই কামখিনিকে যেতিয়া আমি কালি কৰিম বা পিছত যেতিয়া কৰিম তেতিয়া কেনেকৈ লিখিম? ইয়াত কি লগাব লাগিছিলে, উইল আৰু শ্বেল। মই কৈছিলোঁ তোমালোকক কৰিবলৈ কাৰণে, যোনে কৰিছা ভাল কথা, যোনে নাই কৰা সিহঁতে চাই লোৱা, যোনে কৰিছে সিহঁতে এবাৰ চেক কৰি লোৱা যে বস্তুখিনি এনেকৈ লিখা হৈছে নে নাই। আচ্ছা, মই তোমাক দেখাই আছোঁ। প্ৰথমে চোৱা, 1 নম্বৰৰ পৰা দেখাই আছো, 19 নম্বৰৰ এ, হয়নে? এ নম্বৰত কি আছিলে তোমালোকৰ, উই শ্বেল আৱাৰ ভেজিটেবলছ এট দ্য উইকলি মাৰ্কেট, হয়নে? ইয়াতে আমি কি লগাব লাগিছিলে, উইল বা শ্বেল। যদি মই লগাওঁ উই উইল বা উই শ্বেল, যিকোনো এটা লগালেই হ'ল, যিকোনো লগালে তোমাৰ মিনিং চেমে আহিব, ঠিক আছে? ঠিক আছে, উই শ্বেল লগালেও হ'ব বা উই উইল লগালেও হ'ব, যিকোনো এটা লগালেই হ'ল। উই শ্বেল সেল আৱাৰ ভেজিটেবলছ এট দ্য উইকলি মাৰ্কেট, এনেকৈও লিখিব পাৰা বা এনেকৈও লিখিব পাৰা, উই উইল সেল আৱাৰ ভেজিটেবলছ এট দ্য উইকলি মাৰ্কেট, ঠিক আছে? ঠিক তেনেকৈ বি নম্বৰত চোৱা, উই টেক আৱাৰ ভেজিটেবলছ ইন আৱাৰ ভেন, হয়নে? তাক আমি উই উইল টেক আৱাৰ ভেজিটেবলছ এনেকৈও লিখিব পাৰি বা সেল থাকিলেও কোনো ভুল নহয়, ঠিক আছে? এইটো ভুল নুবুজিবা, উই উইল টেক আৱাৰ ভেজিটেবলছ ইন আৱাৰ ভেন, ঠিক আছে? ইয়াতে চোৱা, ইট টেক্স এন আৱাৰ টু ৰিচ দ্য মাৰ্কেট, ইট উইল, ইয়াতে উইল যদি লগাই দিওঁ বা শ্বেল লগাই দিওঁ তাও ঠিক আছে, ইট উইল টেক্স এন আৱাৰ টু ৰিচ ইট উইল টেক্স এন আৱাৰ টু ৰিচ দ্য মাৰ্কেট, ঠিক আছে? উইল লগাই দিলোঁ, বাছ উইল আৰু শ্বেল লগাই পেলাই বাক্যটো চেণ্টেন্সটো চেঞ্জ কৰিব লাগে, মানে ফিউচাৰ টেন্সত লৈ যাব লাগে, ফিউচাৰত হ'বলগীয়া, মানে হ'বলগীয়া, হোৱা নাই, হ'বলগীয়া বাক্য আমাক বনাব লাগে, হয়নে নহয়? ঠিক তেনেকৈ চোৱা, ডি নম্বৰ, মাই ফ্ৰেণ্ডছ অলছো কাম টু দ্য উইকলি মাৰ্কেট, মোৰ বন্ধুখিনি উইকলি বজাৰত আহিব বা আহি আছে বা আহিছে, হয়নে? কিন্তু ইয়াক আমাক কি বনাব লাগিব, আহিব, আহিব কেনেকৈ বনাম, মাই ফ্ৰেণ্ডছ উইল অলছো কাম, উইল বা শ্বেল যিকোনো এটা লগালে হ'ল, ঠিক আছে না? এইটো কাটি দিলেও ঠিক আছে, বা শ্বেল লগাই পেলাই উইল কাটি দিলেও ঠিক আছে, মাই ফ্ৰেণ্ডছ উইল অলছো কাম টু দ্য উইকলি মাৰ্কেট, হৈছে? ইয়াতে দিয়া আছে, আই বাই টয়জ ফৰ মাই চিষ্টাৰ, ইয়াত কি লিখিম, আই শ্বেল বাই বা আই উইল বাই, হয়নে? আই শ্বেল বাই টয়জ ফৰ মাই চিষ্টাৰ, ঠিক আছে? নিজৰ বহীত পুৰা এনেকেই লিখিবা, হয়নে? 19 নম্বৰ দি লৈ পেলাই গোটেই এৰ পৰা ইলৈকে এনেকৈ কৰি লিখি ল'বা, ঠিক আছে? ভিডিঅ'টো পাউজ কৰি পেলাই লিখিব পাৰা, ঠিক আছে? হৈছে বাৰু, তাৰপিছত চোৱা, 20 নম্বৰত কি কৈছে, লেটছ টক, কথা পাতিব দিছে, লুক এট দ্য পিকচাৰ্ছ বিল' এণ্ড ইমেজিন হোৱাট ইজ গয়িং অন, ইয়াতে চোৱা পিকচাৰ কেইটামান দিয়া আছে, এইজনী এটা ছোৱালীৰ পিকচাৰ আছে, ইয়াতে চোৱা, ইয়াতে দুটা পিকচাৰ আছে, হয়নে? সেইবিলাক চোৱা, পিকচাৰ কেইটামান দিয়া আছে, কৈছে পিকচাৰ চাই পেলাই ইমেজিন কৰিব দিছে, মানে ভাবিব দিছে, কি ভাবিবা, sit in pairs and ask your friend a question and he or she will say the answer by looking at the picture, কৈছে যদি সম্ভৱ হয়, কিন্তু এতিয়াতো আমি চবে দূৰে দূৰে থাকিবলৈ কাৰো ওচৰত কোনো থাকিব নোৱাৰে, হয়নে নাই? ছ'চিয়েল ডিষ্টেন্সিঙৰ কথা আছে, বেলেগৰ পৰা আমি দূৰত থকাটো এতিয়া আমাৰ কাৰণে ভাল, সেইকাৰণে আমি কি কৰিব লাগে, নিজে কৰিব লাগিব, এতিয়া ছবিখিনি চাই পেলাই আমি নিজে ভাবিব লাগিব যে কি হৈ আছে। ইয়াতে কৈছে ওৱান ইজ ডান ফৰ ইউ, এটা কৰি দিছে, ছোৱালীজনীক চাই পেলাই আমি কি কি ভাবিব পাৰোঁ, বহুত কিছু ভাবিব পাৰোঁ, হয়নে নহয়? তো এটা মানে ইয়াতে দেখুৱাই দিছে যে কি কি কৰিছে, বাকীখিনি আমাক কৰিব দিছে, কৈছে ছোৱালী এজনী আছে, ষ্টুডেণ্ট, এই এজন ষ্টুডেণ্টে কৈছে হোৱাই ইজ দ্য গাৰ্ল হেপ্পী, ছোৱালীজনী কিয় ফূৰ্তিত আছে, আমি ইয়াৰ এনচাৰ কি পালোঁ, শ্বি ইজ হেপ্পী বিকজ শ্বি ইজ ৱিয়েৰিং এ বিউটিফুল ফ্ৰক, ঠিক আছে? তাই এটা ধুনীয়া ফ্ৰক পিন্ধি থকাৰ কাৰণে তাই আনন্দিত আছে, এটা মানে ইয়াক চাই পেলাই ইমেজিন কৰিছে, ভাবিছে যে ছোৱালীজনী কিয় ফূৰ্তিত আছে, উত্তৰটো কি দিলে, ছোৱালীজনী নতুন চোলা পিন্ধাৰ কাৰণে ফূৰ্তিত আছে, হয়নে? ঠিক তেনেকৈ ইয়াতে চোৱা, এটা বাছ আছে, বাছ এটা দেখা পাই আছোঁ, ইয়াতে বহুতখিনি মানুহ আছে, মানুহ হাতত ভি আই পি আছে, বাকচ আছে, হয়নে, বস্তু বাহানি লয়, ল'ৰা ছোৱালী মানুহ চব থিয় হৈ আছে, এইটো ছবি চাই পেলাই আমি কি বুজিব পাৰোঁ,
বহুত কিছু বুজিব পাৰোঁ, তোমালোকেও বেলেগ বুজিব পাৰে, তোমাৰ ফ্ৰেণ্ড বন্ধু বান্ধৱে বেলেগ বেলেগ বুজিব পাৰে, চবেই নিজৰ নিজৰ বেলেগ বেলেগ এটা ধাৰণা থাকিব পাৰে। তো ইয়াতে চোৱা, মই কি বুজিছোঁ যে মানুহখিনিয়ে বাছৰ কাৰণে ৰখি আছে, হয়নে? আৰু বাছ আহিব, মানুহখিনিক লৈ গুচি যাব। মই এইটো ভাবিছোঁ যে ইয়াতে প্ৰশ্ন কি হ'ব পাৰে, এইটোতো বুজি গ'লোঁ। ইয়াতে প্ৰশ্ন কি বনাব পাৰোঁ, ইয়াতে মানুহখিনি কিয় ৰখি আছে ক'ব পাৰোঁ, মানুহখিনি কিয় ৰখি আছে। তো উত্তৰটো কি হৈ যাব, মানুহখিনি বাছৰ কাৰণে ৰখি আছে, হয়নে? ইয়াৰ উত্তৰটো আমি এনেকৈ দিব পাৰিম, চোৱা। এইটো ছবি চালোঁ, ছবি চাই পেলাই তলত লিখিম আমি এনেকৈ, ৱাই পিপল আৰ ৱেটিং, হয়নে? এনেকৈ লিখিব পাৰিম আমি, এইটো চোৱা, ৱাই পিপল আৰ ৱেটিং, মানে মানুহখিনি কিয় ৰখি আছে। তো এনচাৰ কি হৈ যাব, পিপল আৰ ৱেটিং ফৰ বাছ, হৈছেনে? ঠিক আছে, ঠিক তেনেকৈ দ্বিতীয় ছবিটো চোৱা। এই ছবিটো চাই আছোঁ, ছবিত কি আছে, গছ এটা আছে, দুটা চৰাই আছে, চৰাই কি কৰি আছে, গছত ফুটা কৰি আছে। আমি ইয়াতে চাই পেলাই এটা প্ৰশ্ন কৰিব পাৰোঁ যে চৰাইখিনি কি কৰি আছে, হয়নে? আমি আৰু কিবা কিবি হ'ব পাৰে, মই মানে যিটো মই বুজিছোঁ মই সেইটো দেখুৱাই আছোঁ, তোমালোকে কি বুজিছা তোমালোকেও ক'ব পাৰা, ঠিক আছে না? তো মই প্ৰশ্ন বনালোঁ যে হোৱাট আৰ দ্য বাৰ্ডছ ডু, বাৰ্ড চৰাইখিনি কি কৰি আছে। তো এনচাৰ কি লিখিব পাৰোঁ, বাৰ্ডছ আৰ মেকিং দেয়াৰ হোম, সিহঁতে কি কৰি আছে, নিজৰ কাৰণে ঘৰ বনাই আছে, গছত ফুটা কৰি পেলাই গছত থাকিবলৈ বনাই আছে, হয়নে? ঠিক তেনেকৈ তলত চোৱা, তলত দেখাইছে এই ল'ৰা এটাই কান্দি আছে, হয়নে? কান্দি আছে, তাৰ ওচৰত কেইটামান খেলনা পৰি আছে। তো এইটোতো দেখা যোৱা নাই, খালি এইটো চাই আছোঁ, চৰাইটো ল'ৰাটোৱে কি কৰি আছে, কান্দি আছে। তো আমি ইয়াত প্ৰশ্ন বনাব পাৰোঁ, হোৱাই বয় ইজ ক্ৰাইং, বা হোৱাট ইজ দ্য বয় ডুইং, হয়নে ন, ল'ৰাটোৱে কি কৰি আছে। তো এনচাৰটো কি হৈ যাব, দ্য বয় ইজ ক্ৰাইং। যদি প্ৰশ্ন হ'লে হয় হোৱাই বয় ইজ ক্ৰাইং, ল'ৰাটোৱে কিয় কান্দি আছে, তেতিয়া আমি উত্তৰটো কি দিলোঁ হয়, হি ইজ ক্ৰাইং বিকজ হি ইজ ডল ইজ, হয়নে? তেনেকৈ ধৰণে আমি বনাব পাৰোঁ, কিন্তু বহুতখিনি প্ৰশ্ন বনাব পৰা যায় যদি আমি ভালকৈ বুজোঁ। তো এটা মই বুজিলোঁ যে ল'ৰাটোৱে কি কৰি আছে, ল'ৰাটোৱে কান্দি আছে, হৈছেনে? ঠিক তেনেকৈ এইটো চোৱা, ইয়াতে চোৱা পিছফালে বহুত মানুহে চাই আছে, ইয়াতে বাস্কেটবলৰ, এইটো বাস্কেটবলৰ তোমাৰ এইটো হয় য'ত বল সোমোৱাই যে, আৰু ইয়াতে ল'ৰা কেইটামানে তিনিটা ল'ৰাই জঁপিয়াই জঁপিয়াই ফূৰ্তি কৰি আছে। এইটো চাই পেলাই আমি কি বুজিলোঁ, যে ইয়াতে কিবা খেল হৈছিলে সেইকাৰণে ইহঁতে ফূৰ্তি কৰি আছে, সম্ভৱ সিহঁতে খেল জিতিছে, হয়নে নাই, বা গ'ল কৰিছে সিহঁতে, ঠিক আছে? তো এইটো চাই পেলাই আমি প্ৰশ্ন কৰিব পাৰোঁ যে ৱাই বয়জ আৰ ডান্সিং, ল'ৰাবিলাকে কিয় ডান্স কৰি আছে, এই ল'ৰাটো চোৱাচোন ডান্স কৰি আছে নে, এনেকৈ দুটা হাত দি লৈ পেলাই, হয়নে? তো আমি ক'ব পাৰোঁ যে কিয় ল'ৰাবিলাকে ডান্স কৰি আছে। তো উত্তৰটো কি দিব পাৰিম, যে বয়জ আৰ উইন দ্য গেম চ' দে আৰ ডান্সিং, ল'ৰাকেইটাই গেম জিতি গ'লে, খেলাটো জিতি যোৱাৰ কাৰণে সিহঁতে ডান্স কৰি আছে, এইটো ক'ব পাৰোঁ আমি, হয়নে নহয়? বহুতখিনি বস্তু ক'ব পাৰোঁ। বাৰু এইখিনি মই তোমালোকৰ কাৰণে কৰি দিছোঁ, তোমালোকে এইখিনি চাই ভিডিঅ'টো পাউজ কৰি লোৱা, পাউজ কৰি পেলাই এইখিনি নিজৰ কিতাপত লিখিবা, লিখি পেলাই পঢ়িবা, মই এবাৰ পঢ়ি দি আছোঁ, তোমালোকে আকৌ পঢ়িবা, ঠিক আছে? এই চোৱা, ৱাই পিপল আৰ ৱেটিং, এনচাৰ পিপল আৰ ৱেটিং ফৰ বাছ, এইটো কুৱেশ্যনত হোৱাট আৰ দ্য বাৰ্ডছ ডু, বাৰ্ডছ আৰ মেকিং দেয়াৰ হোম, এইটো কুৱেশ্যন কি বনালোঁ, হোৱাট ইজ দ্য বয় ডুইং, ল'ৰাটোৱে কি কৰি আছে, এনচাৰ দ্য বয় ইজ ক্ৰাইং, ল'ৰাটোৱে কান্দি আছে। কুৱেশ্যন হোৱাই বয়জ আৰ ডান্সিং, ল'ৰাবিলাকে কিয় ডান্স কৰি আছে, বয়জ আৰ উইন দ্য গেম চ' দে আৰ ডান্সিং, সিহঁতে খেলা জিতি যোৱাৰ কাৰণে সিহঁতে হাঁহি ফূৰ্তি কৰি ডান্স কৰি আছে, হৈছেনে? এইটো তাৰপিছত চোৱা, এইটো হৈ যোৱাৰ পিছত ইয়াৰ পিছত আছে তোমাৰ লেটছ টক ডিছকাছ ইন পেয়াৰ্ছ ডিফাৰেণ্ট। আচ্ছা, এতিয়াতো তুমি কাৰো লগত কথা পাতিব নোৱাৰা, সেইকাৰণে নিজে চোৱা, এইটো ছবি চোৱা আৰু এইটো ছবি চোৱা, ছবি চাই কি বুজিছা, কিছু কিছু কথা মনত পৰিছেনে বাৰু? এইখিনি আমিও কৰোঁ না, 5 জুনৰ দিনাখন আমি গছপুলি লগাওঁ, লগাওঁনে? জুন মাহত লগাইছিলোঁ, মনত আছেনে? যোৱাবাৰো আমি লগাইছিলোঁ, হয়নে? তাৰ আগৰবাৰো লগাইছিলোঁ, মিঠাইও দিছিলোঁ, মনত পৰিছেনে? গছৰ পুলি আনিছিলোঁ, তোমালোকে লগাইছিলা, তোমালোকে পানী দিছিলা, আমি বিভিন্ন বেলেগ বেলেগ জেগাত গৈ পেলাই গছ লগাইছিলোঁ, হয়নে? ইয়াতো চোৱা, ইয়াতে কি কৰিছে, গছ ৰুই আছে, পানী দি আছে, হয়নে? আচ্ছা, এইটো চাই পেলাই তোমালোকে এটা কাহিনী বনাবাচোন, বনাই পেলাই নিজৰ মা দেউতাক বা দাদাহঁতক শুনাবা। আৰু কাহিনী বনাওঁতে দুতিনিটামান বস্তু ইয়াতে কৈছে ভৰাবলৈ কাৰণে, যেনেকৈ ওৱান ডে, মাই ফ্ৰেণ্ডছ, বোথ এ ছেপলিং, ডিগিং এ হোল, প্লাণ্টিং, ৱাটাৰিং, ফ্লাৱাৰ্ছ, গট, লিফ, বিউটিফুল, ৰেইনব, টল ট্ৰিজ, ক্লিনিং, ইটিং, এইবিলাক শব্দ মিলাই পেলাই এটা কাহিনী বনাবা, ঠিক আছে? ওৱান ডে মিনিংটো বুজি পাইছাই চাগে,
ওয়ান ডে মানে এদিনা, মাই ফ্রেন্ডস মানে মোর বন্ধু বান্ধব, বহুত হে স্যাপলিং সৰু সৰু গছৰ পুলি কিনি আনিছে, হয়নে? ডিগিং এ হোল গছ ৰুবলৈ কাৰণে মাটি খান্দিলে, প্লান্টিং গছ লগালে, ৱাটাৰিং মানে পানী দিলে, তাৰপিছত আহিছে তোমাৰ ফ্লাৱাৰ্ছ, ফ্লাৱাৰ্ছ মানে ফুল লগাইছে ফুলৰ গছবিলাক, গট মানে ছাগলী, লিফ মানে পাত, বিউটিফুল মানে ধুনীয়া, ৰেইনব' মানে ইন্দ্ৰধনুষ আছে, চোৱা ইয়াতে ৰেইনব'ৰ ছবিও দেখাইছে, এইটো চোৱা, এইটো ৰেইনব' হয়নে, হয়নে নহয় ৰেইনব' তাৰপিছত কি কৈছে, ৰেইনব'ৰ পিছত টল ট্ৰিজ, দীঘল দীঘল গছ, এ চোৱা দীঘল দীঘল গছ, হয়নে, এইবিলাক দীঘল দীঘল গছ দেখাইছে না, হয়নে? তাৰপিছত ক্লিনিং মানে চাফা, আৰু ইটিং মানে খোৱা। তো এইখিনি শব্দ ইউজ কৰি পেলাই তোমালোকে ধুনীয়াকৈ কাহিনী এটা বনাবা, বনাই পেলাই নিজৰ মা বা দেউতা বা দাদা ঘৰত যোনে আছে তাৰ লগত শুনাবা, আৰু যেতিয়া মই স্কুল যাম মোকো শুনাবা, ঠিক আছে? তো এইটো তোমালোকৰ ক্লাছ ফাইভৰ চেপ্টাৰ থ্ৰী, লেশ্যন থ্ৰী, বাৰ্ড টক কাহিনী, কবিতাটো শেষ হ'ল, ইয়াৰ লগত থকা যিমানখিনি আছিলে চব শেষ হ'ল। আৰু গোটেইখিনি ভিডিঅ' তোমালোকে বাৰে বাৰে চাবা, আৰু এইটো নাভাবিবা যে স্কুল বন্ধ আছে কাৰণে পঢ়া হোৱা নাই, পঢ়া হৈ আছে, আমি পঢ়াই আছোঁ, ঠিক আছে? ঘৰত থাকিবা, ভালকৈ থাকিবা, সুস্থ থাকা, পঢ়ি থাকা, অ'কে, বাই বাই।